ହଁ ଭାଇ ତୁ ବସ୍ତରେ କିଏ ଆଜି क्या है मतलब मसाज चेयर है। ओके, और डिस्प्ले वगैरह लगा हुआ है ना। और किनी बोले कितना है इसका कॉस्टिंग कितना है? 2,25,000। ओके तो हेलो गाइज वेलकम बैक टू देवास डेका ब्लॉग्स और मैं इतना आई मैं आम तेजपुर सार्च फील्ड और सार्च फील्डते अपना तेजपुर वाणिज्य मेला चलि तो बहुत जगार मैं बहुत जगार दुकान आहिसे और इते अपना एन सन मैं मसाज चेयर आसे इते चेयर मैं डिजिटल अपना मालिक सालिक लो पे और ये कस्टिंग कि ₹2,25,000 चेयर दाम ये कम्प्लीटली डिजिटल है पूरा मैं चुईज टुईज आए और डिस्प्ले स्प्ले लगवा आए तो ये चेयर अपना मालिक सालिक लो पे तो बहुत दाम और 2,25,000 तो सौक मैं मेला देखा आसो अलमान प्राइस अवेलेबल है 600 का बॉक्स ना। ओके ओके कोई भी डिजाइन बना सकते। कहाँ से आया? दिल्ली से। हाँ अरे भल लगे सौ खड़ो पाले 600 का पूरा दूटे डिजाइन का दिए सेट तो इसमें क्या बैटरी लग गया है ना। हाँ बैटरी हाँ भल लगे सिंगल बैटरी डाल कोई भी डिजाइन है बनाओ बिल्डिंग बनाई मैंने इधर लगाओ कोई भी बना सकते हैं कार बना सकते हैं। ओके ओके तमाम जी हाँ जी हाँ जी हाँ बच्चों के लिए बहुत अच्छा है जी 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 अरे मसाज नेकि মানে বস্তু কিনিব লাগে না নাই নাই ইয়াতে হৈ যায় এই চিজ ও আচ্ছা ওকে কিতনা হে প্রাইস কা 2,500 না ই আলাগে লাগাইছ তুমি দেখো সাজে বলে না সাজে বলে এই যে মানে সাজ বলে স্যার ওকে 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 হ্যাঁ আমাদের 6000 আরে 6000 না ও হ্যাঁ নি तो ইয়াতে আৰু এটা মানে মাসাজ চেয়ার টাইপৰ আছে এটা কুশন হয় এই কুশনটো মাসাজ লও পাৰি যেতিয়া মই বহি পেলা চাও কেনেকুৱা লাগে মজা লাগে ওই মজা লাগে হে বস্তুটো কিমান কলে প্রাইসটো 6,000 ন তো মানে মাসাজ কুশন হয় আর এইটে মানে আপনাকে ধর চকিত পারি পেলায় বহিলে আমার পিঠি চিঠি মালিশ করবো পড়ে আর এইটার দাম হয়েছে 6,000 এরকম বহুত বস্তু আছে আর এফালেও আছে এফালেও কিছু মানে মালিশ করবা বস্তু আছে কিনা বোলা ইসকা প্রাইস 2,500 তো এইটা মানে মাসাজ মেশিন হয় আর এইটার দাম হয়েছে 2,500 তো এরকম বহুত ঢের আছে আর আগতো দেখালো আপনার তো চাই থাকক আর অল্প দেখা আছো কম্বল না ও রাজাই কতনা হ্যাঁ ইসকা প্রাইস সিঙ্গল 1500 কা ডবল 2500 সিঙ্গল 1500 কা ডবল 2500 কা না
এইটো তো বেড কভার হে এইটা কত প্রাইস সিঙ্গেল 350 ডাবল 650 ভালো না বেড কভার বেয়া লাগে না দাম বেয়া লাগে না পুরো ভালো লাগে এর কি বস্তু হে এর এর কি বস্তু এটা এটা কি এটা কি এটো আসাদ হ্যাঁ কত আছে বে টোটালি আছে না টোটালি আছে कितने का है प्राइस एक पो 150 का है किलोग्राम का कितना 150 एक पो का 150 কি মানে হেৰি নেকি ডাঙৰ জল কেপচিকামটো কেপচিকামৰ এইটো এইটো আম নেকি নেকি এইটো কঁঠালৰ কঁঠালৰ এইটো মজা হ'ব খাবলৈ এইটো হেৰি নেকি বগৰী নেকি তো তেজপুৰ বাণিজ্য মেলাত আহিছোঁ যি চাৰ্চ ফিল্ডত হৈ আছে তেজপুৰ বাণিজ্য মেলা আৰু ইয়াতে আপোনাৰ মানে বিভিন্ন ধৰণৰ থলুৱা সামগ্ৰীও আহিছে আৰু আপোনাৰ আমাৰ যিমানবোৰ অসমীয়া ট্ৰেডিশ্যনেল ধৰক কাপোৰ কানি সেইবিলাকো আনিছে আপোনাৰ ক'ৰপৰা আহিছে ধেমাজি পৰা আহিছে ন আপোনালোকে চব ট্ৰেডিশ্যনেল কাপোৰ পোৱা যায় ঘৰতে পোৱা ন পাটৰ মুগাৰ চব আজিয়ে পৰা আৰম্ভ হৈছে নহয় আজি হ'ল ন কেইদিনৰ বা অনুষ্ঠানটো 7 তাৰিখলৈকে আছে ন বাইদেউসকল ধেমাজিৰ পৰা আহিছে তেওঁলোকে যি পৰম্পৰাগত সাজপাৰ এইবিলাক লৈ আহিছে সকলোৱে তো আপোনালোকে আহিব আমাৰ তেজপুৰ বাণিজ্য মেলালৈ যি চাৰ্চ ফিল্ডত হৈ আছে আৰু মই আজি আহিলোঁ ফাৰ্ষ্ট টাইম আৰু মানে আৰম্ভ হৈছে আৰু 7 তাৰিখলৈকে থাকিব আপোনালোকে নিশ্চয় আহিব কেঁকুৰা ন গৰৈ মাছ আৰু কেঁকুৰা ক'ৰ পৰা আহিছে আপুনি ধেমাজি পৰা আহিছে ন কেঁকুৰাৰ পৰ্ক নাম মিছা মাছো আছে তো এইফালে বাইদেউ ইয়াৰ ধেমাজিৰ পৰা আহিছে আৰু ধেমাজিৰ পৰা আহি আছে গৰৈ মাছৰ পোৰা আৰু এইফালে কেঁকুৰা এইফালে গাহৰি মাংস আৰু এইফালে আপোনাৰ মিছা মাছ ইয়াত আপোনালোকে মানে পুৰি পেলাই দি আছে আৰু তো বাইদেউ আপোনাক ক'ৰপৰা আহিছে বুলি ক'লে ভিডিঅ' এটা আছে তাৰমানে ধেমাজি পৰা আহিছে না আজিৰ পৰা আৰম্ভ হৈছে নেকি কালিৰ পৰা আৰম্ভ কালিৰ পৰা আৰম্ভ হৈছে না আৰু এইটো মিছা মাছ কেনেকৈ প্ৰাইচ কিমান 100 টকা ন মানে 200 টকা এইফালে বাইদেউ ধেমাজি পৰা আহিছে ধেমাজিৰ পৰা আহি এইবিলাক চব মানে গৰৈ মাছৰ পোৰা তাৰপিছত কেঁকুৰা সেইবিলাক যিমানবোৰ আমাৰ অসমীয়া থলুৱা খাদ্য আছে গোটেইখিনি মানে ইয়ালৈ আহিলে পাব আপোনালোকে তো নিশ্চয় আহিব ইয়ালৈ আৰু আজি ভিডিঅ'টো শেষ কৰোঁ আৰু কাৰণ 2023 চনৰ যি তেজপুৰ বাণিজ্য মেলা বৰ্তমান অনুষ্ঠিত হৈ আছে আমাৰ আপোনাৰ তেজপুৰ চাৰ্চ ফিল্ডত তেওঁলোকে নিশ্চয় আহিব তো আজিৰ ভিডিঅ'টো শেষ কৰোঁ আপোনাৰ নতুন ভিডিঅ' লগ পাম তো আজিলৈ বাই বাই